ইমেজ ফৰ্মেশ্যন বাই লেন্সৰ দ্বাৰা প্ৰতিবিম্ব গঠন। প্ৰথমতে এটা প্লাষ্টিকৰ কেন লৈ ওপৰৰ ফালে এনেকৈ এটা বিন্ধা কৰা হ'ল যাতে লেন্সখন ৰখাব পৰা যায়। এতিয়া উত্তল লেন্স এখন ইয়াত এইদৰে ৰখাই লোৱা হ'ল। লেন্সখনৰ এটা ফালে এডাল মম জ্বলাই ল'লোঁ। এতিয়া লেন্সখনৰ আনটো ফালে এখন বগা কাগজ লোৱা হ'ল যাতে তাত মমডালৰ শিখাৰ প্ৰতিবিম্বটো দেখা পোৱা যায়। বগা কাগজখনৰ অৱস্থানটো এনেদৰে মিলোৱা হয় যাতে এটা স্পষ্ট প্ৰতিবিম্ব দেখা পোৱা যায়। আমি ইয়াত দেখিছোঁ জুই শিখাৰ প্ৰতিবিম্বটো ওলোটাকৈ দেখা গৈছে, ওপৰ ছাইডটো তলফালে আৰু তল ছাইডটো ওপৰৰ ফালে। এইবাৰ লেন্সখনৰ পৰা মমডালৰ দূৰত্বটো কিছু বঢ়াই ল'লোঁ। দেখা গ'ল প্ৰতিবিম্বটোৰ অৱস্থান আগতকৈ কিছু ওচৰ চাপি গ'ল, অৰ্থাৎ লেন্সখনৰ পৰা প্ৰতিবিম্বৰ দূৰত্বটো আগতকৈ কমি গ'ল। এইবাৰ লেন্সখনৰ পৰা মমডালৰ দূৰত্ব অলপ কমাই ল'লোঁ। দেখা গ'ল লেন্সখনৰ পৰা প্ৰতিবিম্বৰ দূৰত্বটো আগতকৈ বাঢ়ি গ'ল। গতিকে উত্তল লেন্সে সাধাৰণতে ওলোটা আৰু সৎ প্ৰতিবিম্ব গঠন কৰে। সৎ প্ৰতিবিম্ব মানে হৈছে লেন্সখনৰ এটা ফালে লক্ষ্যবস্তু আৰু আনটো ফালে প্ৰতিবিম্ব গঠন হোৱাটো। এইখিনিতে উত্তল লেন্সৰ অংশ কেইটামান চিনি লওঁ। এইবাৰ লেন্সখনৰ একেবাৰে ওচৰত, অৰ্থাৎ লেন্সখনৰ আলোক কেন্দ্ৰ আৰু ফকাছ বিন্দুৰ মাজত মমডাল ৰাখিলোঁ। আৰু এইবাৰ প্ৰতিবিম্বটো চাওঁতে দেখা পালোঁ লেন্সখনৰ এটা ফালে মমডাল আছে আৰু আনটো ফালৰ পৰা আমি যদি প্ৰতিবিম্বটো চাব বিচাৰোঁ তেতিয়াহ'লে আমি দেখা পাইছোঁ যে মমডালৰ প্ৰতিবিম্বটো মমডালতকৈ ডাঙৰকৈ দেখা গৈছে আৰু ওলোটা হোৱা নাই। এইবাৰ আমি থিয় প্ৰতিবিম্বই দেখা পাইছোঁ। গতিকে উত্তল লেন্সৰ একেবাৰে ওচৰত লক্ষ্যবস্তু ৰাখিলে ই থিয় আৰু অসৎ প্ৰতিবিম্ব গঠন কৰে। অসৎ মানে হৈছে লক্ষ্যবস্তুটো লেন্সখনৰ যিটো ছাইডত আছে, যিফালে আছে প্ৰতিবিম্বটো সেইটো ফালেই গঠন হৈছে। এইবাৰ এখন অৱতল লেন্স লৈছোঁ। এতিয়া লেন্সখনৰ এটা ফালে মমডাল আছে আৰু আনটো ফালৰ পৰা আমি লেন্সখনৰ মাজেদি যদি প্ৰতিবিম্বটো চাওঁ তেতিয়া আমি দেখা পাইছোঁ লেন্সখন আৰু মমডালৰ মাজৰ অংশখিনিত, মাজৰ ঠাইখিনিতে সৰুকৈ প্ৰতিবিম্বটো গঠন হৈছে আৰু ই ওলোটা হোৱা নাই, ই থিয় প্ৰতিবিম্ব গঠন কৰিছে। গতিকে অৱতল লেন্সে সদায় থিয়কৈ সৰু প্ৰতিবিম্ব গঠন কৰে। Subscribe the channel Study Board.